Hello everyone, welcome to Learn with Yasmin. Aji video ta ami class 10 or Assamese chapter 1 borgit ami borgitor bikhoye sai asilu. Aji video ta ami borgitor kobi porichoy sam. Borgitor jijon kobi ase teo hoise Sri Sri Madhav Dev. গতিকে এই যে মাধবদেব আছিল নববৈষ্ণব ধৰ্মৰ এজন অন্যতম প্ৰচাৰক আৰু শ্ৰী শ্ৰী মাধবদেৱৰ জন্ম হৈছিল লক্ষীমপুৰ জিলাৰ নারায়ণপুৰৰ লেটেকো পুখুৰীত তেওঁৰ 1489 চনত তেওঁৰ জন্ম হয় 1489ত তেওঁৰ জন্ম হয় তেওঁৰ পিতৃৰ নাম আছিল গোবিন্দগিৰি পূয়া আৰু মাতৃৰ নাম আছিল মনোৰমা শংকৰদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱে গুৰুৰ পদাংককে অনুসৰণ কৰি বৰাদী কনককুচি সুন্দৰী দিয়া ভেলা ডাঙ্গা আদি ধৰ্ম প্ৰচাৰ কৰিছিল গতিকে এই যি মাধৱদেৱ আছিল তেওঁ শংকৰদেৱৰ শিষ্য আছিল আৰু শংকৰদেৱে যেনেকৈ বিভিন্ন ধৰ্ম প্ৰচাৰ কৰিছিল তেওঁক ফলো কৰি তেওঁক অনুসৰণ কৰি মাধৱদেৱেও বিভিন্ন ধৰ্ম প্ৰচাৰ কৰিছিল তাৰে ভিতৰত আছিল বৰাদী কনককুচি সুন্দৰী দিয়া ভেলাডাঙ্গা এইবোৰ ধৰ্ম তেওঁ প্ৰচাৰ কৰিছিল ধৰ্ম প্ৰচাৰৰ লগতে সাহিত্য সংস্কৃতিৰো তেওঁ পূজাৰী আছিল তেওঁ বিভিন্ন ধৰণৰ সাহিত্য সংস্কৃতি সংস্কৃতিসমূহৰ লগত তেওঁ জড়িত আছিল এইজনা মহান গুৰুৰ সাহিত্য জীৱনৰ কীৰ্তিস্তম্ভ হৈছে নামঘোষা সো ইম্পৰ্টেণ্ট হয় এইজনৰ সাহিত্য জীৱনৰ কীৰ্তিস্তম্ভ কি হয় বুলি ক'লে কি লিখিবা নামঘোষা 1000টা ঘোষা থকা বাবে এইখনক হেজাৰী ঘোষা বুলিও কোৱা হয় সো এই নামঘোষাৰ ভিতৰত কিমান ঘোষা আছিল 1000 ঘোষা আছিল আৰু 1000 ঘোষা থকাৰ কাৰণে নামঘোষাক হেজাৰী ঘোষা বুলিও কোৱা হয় তেওঁৰ আন আন ৰচনাসমূহ হৈছে যেনেকুৱা আখ্যানমূলক ৰচনা হৈছে ৰাজসূয় কাব্য আদিকাণ্ড ৰামায়ণ এইবোৰ হৈছে আখ্যানমূলক ৰচনা তত্ত্বমূলক ৰচনা হৈছে জন্ম ৰহস্য ভক্তি ৰত্নাৱলী তাৰপিছত নাম মালিকা নাট হৈছে অৰ্জুন ভঞ্জন বা দধিমথন জুমুৰা আছিল তেওঁৰ চোৰ ধৰা পিম্পৰা গুচোৱা ভূমি লটোৱা ভজন বিহাৰ এইবোৰ আছিল তেওঁৰ কিছুমান জুমুৰা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা প্ৰচাৰিত বৈষ্ণৱ ধৰ্মক সাধাৰণ মানুহৰ অধিক কাষত জপাই নিয়াৰ অৰ্থে মাধৱদেৱে তেওঁৰ ৰচনাৰাজিত ঘৰুৱা ভাৱ ভাষা ব্যৱহাৰ কৰি তাৰ জৰিয়তে জনসাধাৰণক বৈষ্ণৱ ধৰ্মৰ তত্ত্বসমূহ সহজে বুজি পোৱাত সহায় কৰিছিল সো সাধাৰণ মানুহে যাতে বৈষ্ণৱ ধৰ্মৰ বিষয়ে ভালকৈ জানিব পাৰে সেইকাৰণে তেওঁ ঘৰুৱা যি ভাষা আছিল ঘৰুৱা ভাষা ভাৱ আছিল সেইসমূহ তেওঁ সেইসমূহৰ জৰিয়তে তেওঁ বৈষ্ণৱ ধৰ্মৰ বিষয়ে মানুহক বুজাইছিল এই গীতটি মাধৱদেৱৰ দাস্য ভক্তিৰ এটা উৎকৃষ্ট উদাহৰণ সো মাধৱদেৱৰ যে ভগৱানৰ প্ৰতি এটা ভক্তিৰ ভাৱ আছিল সেইটো এই বৰগীতটিৰ জৰিয়তে আমি চাব পাৰোঁ গতিকে এইখিনি আছিল কবিতাটিৰ কবিজনাৰ পৰিচয় আশা কৰোঁ আজি ভিডিঅ' ভাল পালা যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবা ফ্ৰেণ্ডছৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ